বিভিন্ন ব্যৱসায়ী বিভিন্ন বিখ্যাত লোকৰ ইয়াত সমাগম হয় কাৰণ ইয়াত জাগ্ৰত বুলি জনা যায় আৰু পুৰণি গোদামৰ যি দুৰ্গাস্থলী সেৱা ল'বৰ বাবে ৰাজনীতিবিদ সকলো আহে আমি এই মুহূৰ্তত হীৰকৰ ওচৰলৈ যাম গতিকে হীৰকো তমাছো আছে আমাৰ সৈতে গতিকে মই এই মুহূৰ্তত তমাছৰ ওচৰলৈ যাম তমাছ আপোনাৰ ওচৰলৈ আহিছো ডিব্ৰুগড় পৰিৱেশ আপোনাৰ জৰিয়তে আমি আমাৰ দৰ্শকসকলক দেখুৱাম হয় পাপৰি মই ডিব্ৰুগড় দশমী পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম আৰু ডিব্ৰুগড় আমোলাপতি এখন বিশেষ পূজাত মই আহি উপস্থিত হৈছোঁহি আৰু সম্পূৰ্ণ নীতি নিয়মৰ মাজে ইয়াত এভাগ এতিয়া পূজা আৰম্ভ হৈ আছে আৰু ডিব্ৰুগড়ত এবাৰ 10 বজাৰ পৰা 11 বজালৈকে এঘণ্টা সময় দিয়া হৈছে বিসৰ্জনৰ বাবে আৰু ইয়াত মূৰ্তি পূজা যথেষ্ট এবাৰ কম হৈছে বিভিন্ন ঠাইত ঘট পূজা এইদৰে কৰা হৈছে গতিকে বিসৰ্জনত এবাৰ কোনো ধৰণৰ বিশেষ ইয়াত লোক জমা নহ'ব আৰু পাপৰি চক এইবাৰ যিহেতু বিশেষ পূজা আপুনি মই আমি সকলোৱে এইবাৰ এই কৰোণা কালৰ বিশেষ পূজা আমি সাক্ষী হৈছোঁ আন কালৰ দৰে জাক জমকতা যিহেতু এইবাৰ পূজাত নাই গতিকে আধ্যাত্মিকতা ইয়াত গুৰুত্ব বেছি পোৱা গৈছে এইবাৰ পূজাত আৰু আন কালে আমি দেখোঁ যে দুৰ্গা পূজা বুলি ক'লে যি ধৰণৰ জাক জমকতা থাকে হাই ৰুমি থাকে যি ধৰণৰ ভিৰ থাকে তাত যেন আধ্যাত্মিকতা ক'ৰবাত হেৰাই যায়গৈ দুৰ্গা পূজা যিসমূহ চলি থাকে সেইবিলাক ফেশ্বন শ্ব'লৈ পৰিণত হয় গতিকে এইবাৰ আধ্যাত্মিকতা যথেষ্ট গুৰুত্ব পাইছে আৰু সেইবাবে এইবাৰ এক বিশেষ পূজা আৰু যিহেতু আজি বিজয়া দশমী পূজা বৰ্তমান পুৱা ভাগত হৈ আছে কিছু পৰিমাণে ভক্ত ঠাই কিছু কিছু ঠাইৰ পৰা আহি উপস্থিত হৈছেহি পূজা কৰা হ'ল পূজা চোৱাটো তেনেকে হোৱা নাই ইয়াতে অকল নামঘৰতে লগা হৈছে আৰু ঘৰুৱা পূজা নিচিনাই গতিকে ইয়াতে সেৱা কৰা হৈছে বা অঞ্জলি দিয়াও হৈছে তেনেকে এইবাৰ বাইদেউ এক বিশেষ পূজা এইবাৰ বেছি জাক জমকতা নাছিলে আমি আগতে আধ্যাত্মিকতা ক'ৰবাত হেৰাই যায় তেনেকুৱা যেন লাগে এইবাৰ কিন্তু আধ্যাত্মিকতাটো বেছি গুৰুত্ব পাইছে এইবাৰ চাবলৈ গ'লে ভালেই হৈছে এইবাৰ আধ্যাত্মিকতাৰ ওপৰতে বেছি গুৰুত্ব দিয়া হৈছে বিশেষকৈ মূৰ্তিও তেনেকৈ নাই আমাৰ ইয়াতো ঘট পূজাই হৈছে আৰু আমাৰ ইয়াত বৈদিক নিয়ম গোটেইখিনিয়ে পতা হয় প্ৰতি বছৰে খালি এইবাৰ মূৰ্তি পূজাটো হোৱা নাই আৰু আমিতো ইয়াত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ আৰু পূজা বুলি বেলেগত ক'তো যোৱাই হয় যাম আমি আপোনাৰ ওচৰলৈ আপুনি থাকক লাগে